Hello friend, Kevin's blogger Anata video le hokoluke swagatam janaisu. Moi eta DIY video anisu. Etu eta saulor bosta di moi eta doormat banaisilu. Hoksan sao. First ote moi doormat tu nijor eta size loi pine kati loisu. Tar pasot kenetare silai kore sa hoksan video re sao. Sampurno aru jodi video re sai bhal lage, like, comment aru share koribole na paribo. বস্তাটো কাটি লোৱাৰ পাছত মই এনেদৰে চিলাই লৈছোঁ মই উল লৈছোঁ উলেদি সারি ডলিয়া কৰি পেলাই এনেকে সাইডটো এনেকে মাৰি পেলে অকমান এটা ডিজাইন উঠিবৰ কাৰণে দিছোঁ আপোনালোকে ধৰক বেলেগ কিবা ষ্টাইল যদি দিব বিচাৰে তেনেকে দিব পাৰে মই বাৰু এনেকেই দিছোঁ এনেকে গুটে সারি ৰাউণ্ডটো মাৰি লম এয়া দেখিছে মই সারি ৰাউণ্ডটো মাৰি লৈছোঁ যিমান ডাঙৰকে ল'ব পাৰে সিমান ভাল হয় মই সৰুকে লৈছিলোঁ বেছি ডাঙৰকে লোৱা নাই উল্টো চাৰিডলীয়া কৰি লৈছিলোঁ আৰু পাছত এনেদৰে স্কেলেদি মই আচপাৰি লৈছিলোঁ মই এইটো ডিজাইন দিম কাৰণে এনেকৈ দিছিলোঁ আপোনালোকে যদি দিব বিচাৰে বেলেগ কিবা ডিজাইনো দিব পাৰে তাত মই এই উলেদি এনেকৈ বনাই দিছিলোঁ আৰু এইটো এই চাৰিঘৰটো এই একেটা ষ্টাইলতে মই দি দিম আৰু তাৰপিছত এনেকুৱা এইটো কালাৰ দি পেলাই মই এটা পিছৰখিনি দিছোঁ একেটাই ষ্টাইল একেবাৰে চিম্পলভাৱে মই দেখাইছোঁ এনেকৈ পিছৰ হাৰিটোত এনেকৈ মই চাৰিওফালে দি ল'ম এইটো মই পিংক কালাৰ উল দি পিনে কৰিছোঁ আপোনালোকে যেনেকুৱা বিচাৰে তেনেকুৱা কৰিব পাৰে বেলেগ যদি ষ্টাইল দিব বিচাৰে তেতিয়াও দিব পাৰে দেখিছে চাৰিওফালে এনেকৈ কৰি লৈছোঁ অতি সহজতে হয় আৰু এনেকৈ মই মাজতে এটা ঘৰ বনাই লৈছোঁ এই ঘৰটোৱে এনেকৈ ধৰণৰ ফুল বনাম ইয়াত মই চাৰিপাহ দিছোঁ একেবাৰে সাধাৰণভাৱে এনেকৈ বেজিয়েদি আপুনি চিলাই দিব ফাৰ্ষ্টতে মন কৰিব আপোনালোকে পিছফালে যাতে এটা গাঁঠি ভালকৈ দিয়ে নহ'লে ওলাই যোৱাৰ সুবিধা থাকে অকণমান ডাঙৰকৈ দি ল'ব তেতিয়া ওলাই নাহে আৰু মই ইয়াত এনেকৈ কৰি দিছোঁ সাধাৰণভাৱে একেবাৰে চিম্পলকৈ এনেকুৱা বস্তাবোৰ সাধাৰণতে এনেই পেলাই থোৱা হয় আৰু মই তাকে ভাবিলোঁ যে ইয়াৰ পৰা কিবা এটা কৰিব পাৰিম ধুনীয়াকৈ গাঁঠি দি দিব যাতে ঊলবোৰ ওলাই নাহে ঊলবোৰ পিছল যিহেতু